এখন গাঁৱৰ কাষতে এটা কুঁৱা আছিল আৰু সেই কুঁৱাটোৰ পৰা ৰাতি ৰাতি ভয়ানক ভয়ানক শব্দ আহিছিল আৰু সেই গাঁওখনতে হৰি নামৰ এজন পাণ বেপাৰী আছিল আৰু সি সেই কুঁৱাটোৰ কাষতে গৈ দোকান খুলিছিল আৰে হৰি ভাই তোমাৰ দোকানৰ পাণ এখন নোখোৱালৈকে মোৰ মনটো শান্তিয়েই নালাগে তুমি বাৰু এই পাণখনত এনেকুৱা কি মিলোৱানো আপোনালোকৰ মৰমবোৰ আছে যে সেইবাবে এদিন সেই গাঁওখনৰে দুজন বন্ধুৱে হৰিৰ দোকানলৈ পাণ খাবলৈ আহিল আৰে দাদা আপোনালোক দুজন ক'ৰ পৰা আহিল আৰু আপোনালোক মোৰ দোকানলৈকে আহিছে নে ইয়াৰ পৰা ক'ৰবালৈ যাব তাৰ পাছত হৰিয়ে সিহঁতক পাণ বনাই দিলে এইয়া লওক পাণ খাওক আৰু বেলেগ কথা পাহৰি যাওক আরে বাহ হরি ভাই তুমি কিন্তু বড় ধুনিয়া কই পান বনুয়া এই পানখন খাই মোর একেবারে গা মন হাত পড়ি গল তুমি একদম ঠিক কথাই কইছা হরি ভাই পানখন খাই কিন্তু বড় ভাল লাগিল দেই আরে কি হল জগত ভাই আপুনি মদনক দেখি কিয় এনেকৈ হাঁহিছে তেওঁ কিবা জোকার নেকি আচলতে মদনে পাণ খোৱাৰ পাছত তাৰ উঠখন ৰঙা হৈ গ'ল যেনিবা সি উঠত লিপষ্টিকহে লগাইছে সেইবাবেহে মোৰ তাক দেখি হাঁহি উঠিছে কিনো তোমালোক দুয়োজনে দাঁত উলিয়াই উলিয়াই হাঁহি আছা বাৰু সেইবোৰ বাদ দিয়া এইটো কোৱা পাণৰ পিকখিনি ক'ত পেলাওঁ ইফালে সিফালে পেলালেতো ঠাইখন লেতেৰা হৈ যাব তাৰ পাছত মদনে গৈ সেই কুঁৱাটোতে পিক পেলালেগৈ আৰু সেইবোৰ দেখি হৰিয়ে বহুত ভয় খালে আৰে দাদা আপুনি সেইবোৰ কি কৰিছে সেই কুঁৱাটোৰ পৰা ৰাতি ৰাতি বহুত ভয়ানক ভয়ানক শব্দ আহি থাকে সেই কুঁৱাটোৰ কাষলৈ মানুহবোৰ যাবলৈকে ভয় কৰে আৰু আপুনি সেই কুঁৱাটোৰ ভিতৰত পিক পেলাইছে হৰিয়ে তেনেকৈ ভয় খোৱা দেখি জগতে জোৰ জোৰকৈ হাঁহিবলৈ ধৰিলে আৰু ক'লে আরে হরি তুমি কিন্তু বহুত ভয়াতুর দেই এনেকুৱা কথা যদি ময়ো সেই কুঁৱাটোৰ ভিতৰত পিক পেলাই থৈ আহো চাওঁচোন আমাৰ দুয়োজনৰেনো কি হয় সেইখিনিকৈ জগতেও কুঁৱাটোৰ ভিতৰত পিক পেলাই দিলে আৰু তাৰ পাছত জগত আৰু মদন তাৰ পৰা গুচি গ'ল আৰু সিহঁতে পেলোৱা পিকখিনি কুঁৱাটোৰ ভিতৰত শুই থকা এটা ভূতৰ গাত পৰিল আৰু গাত পিকখিনি পৰাৰ লগে লগে ভূতটো সাৰ পাই গ'ল কাৰ ইমান সাহস হ'ল মোৰ গাত এইবোৰ পেলাবলৈ কোন আছে আৰু এইবোৰ কি মই কুঁৱাটোৰ পৰা বাহিৰলৈ ওলাই চাওঁগৈ বাহিৰত কোন আছে ভূতটো খঙত কুঁৱাটোৰ পৰা বাহিৰলৈ ওলাই আহিলে আৰু সি তেতিয়াই হৰিক তাৰ পাণ দোকানত বহি থকা দেখিলে অ' তাৰমানে এইবোৰ এই দুষ্টটোৰ কাম তাৰমানে মানুহবোৰে ইয়াৰ পৰা পাণখিনি খাই আৰু পাণৰ পিকখিনি মোৰ গাত পেলাই ৰ তোক মই এতিয়াই মজা দি আছো সেইখিনি কৈ ভূতটো খঙত হৰিৰ ওচৰলৈ গ'ল আৰু হৰিক ক'লে ঐ দুষ্ট তই মোক সাৰ পোৱাই দিলি ন মই তোক এতিয়া সুধাই নেৰো মই তোক এতিয়া মাৰি পেলাম ভূতটোক দেখি হৰিয়ে বহুত ভয় খালে আৰু ক'লে মোৰ গাত একো ভুল নাই আপুনি মোক একো নকৰিব বিনা কাৰণত আপুনি মোক নামাৰিব নামাৰিব আপুনি মোক মানুহবোৰে তোৰ দোকানৰ পৰা পাণ খাই মোৰ গাত পিক পেলাই আজিও দুবাৰকৈ মোৰ গাত কোনোবাই পিক পেলাইছে মই এতিয়া তোক সুধাই নেৰো মই তোক সেইখিনি কৈ ভূতটোৱে হৰিক কুঁৱাটোৰ ভিতৰলৈ লৈ গ'ল আৰু হৰি ভয়তে তাতেই অচেতন হৈ পৰিল আৰু ভূতটোৱে হৰিক দেখি ভাবিবলৈ ধৰিলে ইয়াকটো মাৰিলেও মোৰ একো লাভ নহয় গতিকে মই ইয়াৰ ৰূপ সলাই লওঁ তেতিয়া মই ইয়াৰ দোকানত গৈ পাণ বিক্ৰী কৰিব পাৰিম আৰু তেতিয়া মানুহবোৰ মোৰ শিকাৰ হ'ব সেইখিনি কৈ ভূতটোৱে হৰিৰ ৰূপ সলাই ল'লে আৰু আচল হৰিক ৰছীৰে বান্ধি থৈ দিলে পিছদিনা মদন আৰু জগত হৰিৰ দোকানলৈ আকৌ আহিল আৰু হৰিক ঠাট্টা কৰি ক'বলৈ ধৰিলে হৰি ভাই কি হ'ল যোৱাকালি ৰাতি তোমাৰ ভালকৈ টোপনি আহিল নে নাই নে ভূতটোৰ ভয়ত তুমি শুবয়ে নোৱাৰিলা কিন্তু কুঁৱাটোৰ ভিতৰত থকা ভূতটো বহুত ভয়াতুৰ দেই আমি পিক পেলোৱাৰ পাছতো সি কুঁৱাটোৰ পৰা বাহিৰলৈ
ลอยอุไลนาฮิลกินตัวหรือเอกุตตอนนี้ดิเลยอารุเขบูเด็กที่จะกอดเอกอลเลยอาร์เรมอดอนตูมิวเซ่กอดฮักกิซูมันบาบิซินตินุสวาโกเอกว่าเด็กขนาดไอหรือราจิมุขคนกันเอกโอ้ยผู้ลารุซิร์ดอร์เอผู้ลีอาเซ่หรือสักแก่จิมาลาเอคูบกะลิปารีเลยถ้าพี่หรือเอกคนนั้นก็เลยอารุเขบูเด็กที่จะกอดอารุมอดอนเอหรือปันบดามบลอยก็เลยอารุเตติไอบุตรเอบาบิบลอยดอร์เลยอาลีมอยเด็กคนปันบนาบุลุยเนี่ยจานุเอตียามอยจกการดูทักเกนเอโคยปันขวาวเซนเนตเนี่ยบนาดีทิวตาร์ปัสดบุตรเอขี่หตอกปันขับบุลุยดิเลอร์ขี่หตอเจตีไอบุตรเอบนัวปันขาเลเตติไอขี่หตอบุมิกุรีดิเลอร์เตติไอมอดอนเอจกอตอกก็เลยอาเรบับเรเอกคนักโอเคนี่กว่าปานมอยนี่กว่าเบียปานักโอเทกเตียวขายปวนไอเคนี่กว่าเจลักเซปานคนขายอาสโลเตดาดาปานอตมิลว่าบุสตูบูร์เขยขวยเซเขยบ่เบปานคนขับบลูยนี่กว่าลักเซมอยคาลิลอยบุสตูบูร์อันนี้มีอาปุนาลูกเกคาลิลอยบ้าลปานขับบ่ตาร์ปัสันมดอนารุจกอดตาร์ปรากุเซโกลคินตูเขยบุตรขี่หันตอร์ปัสเซปัสเซจับบลูยดอริเล่ราตีเจตียามดอนหุยเซลเตตีไอขี่หันตอร์กอร์ดวาร์คนนัดคุนุบัยจูจูร์กอยตักตักบลูยดอริเล่อารคุณีมดอนอร์ตุปนีบังเอโกลคุณหอยนูอิมันราติคอนนูมันหอกหอลอยาเฮเนมดอนเอกของวัดโกยดวาร์คอนคุลิเลโกยคินตุฮีเจตียาตาร์คอนมุขัดบุตรตุกเด็กเฮเลเดตียาฮีบ่หุดบ่อยขัลเล่บุบุบุบุบุบุดอาปุนียาลอยคิโอฮีเซ่มอยยาลอยนิเซโยฮานาอิโตฮอเตมุกยาลอยมาติยานิซอกดูดินอากอเตจิตุควัดโตฮอเตปิกเปลไลซิลิเฮควัดูร์พิเตอร์ดมอยคุยยาซิลูอารูโตฮอเตปิกเปลวาร์ลกีลกีเฮปิกนี่โกยมูร์กัดปุริลโกยอารุเตียไอมอยฮาร์ไปโกลูเอตียามอยทุกอารุตูร์บอนดูโซนักฮูดายเนรูเฮกินี่โกยบุตรตัวมดอนก์มาเรเปล่าเลยอารุตาร์ปรากุสิโกลอารุปิสตินาจักรมดอนก์โกลุยาฮีลอารุมดอนเทนโกยมูริทกาบาเบฮีกันดีบลุยดอริเล่ตูร์เอบูร์กีโฮยโกลเอบูร์ตูร์เคนโกยฮอลเอบูร์ทูร์กี้หอยกอลจกตเตเนกวยกันดีทกาเด็กฮีกาวร์กิสุมันมานุตาลูยาฮิลอารุคอลเลอาเรกี้ฮอลจกตตอยเนกวยซิโอริซิโอริกี้กันดีอาโซทูร์นูเนกวากี้ฮอลเจตตอยเนกวยซิโอริซิโอริกันดีอาโซดาดาอาปุนาลูกกนุกีคอมมอดอนมอริทากิลฮีมุกเอทอยกุซิกอลฮีมุกเอริทอยজগতৰ কথাটো শুনি মানুহবোৰে বহুত ভয় খালে আৰু তেতিয়াই তাতে ৰৈ থকা ৰাজু নামৰ এজন মানুহে জগতক ক'লে জগত এইবোৰ নিশ্চয় সেই ভূতটোৰ কাম কাৰণ যোৱাকালি ৰাতি যেতিয়া মই চাদৰ ওপৰত ৰৈ আছিলোঁ তেতিয়া মই ভয়ানক চেহেৰাৰ মানুহ এজন দেখিছিলোঁ নিশ্চয় সেই ভূতটোৱেই মদনক মাৰি পেলালে ৰাজুৰ কথাবোৰ শুনি তাত ৰৈ থকা মানুহবোৰে বহুত ভয় খালে আৰু তাৰ পাছত তাৰ পৰা ঘৰাঘৰি সকলোবোৰ গুচি গ'ল মদনৰ মৃত্যুৰ পাছত জগত বহুত ভাঙি পৰিছিল তাৰ পাছত সি ৰাজুক লৈ হৰিৰ দোকানলৈ গ'ল আৰু হৰিক পান বনাবলৈ ক'লে আৰু হৰিয়েও একো মাতবোল নিদি পান বনাবলৈ ধৰিলে তেতিয়াই ৰাজুৰ নজৰ হৰিৰ ভৰিকেইটাৰ ওপৰত পৰিল আৰু তেতিয়াই সি জগতক ক'লে জগত ভাই বোলা ইয়াৰ পৰা পতাপত মই গম পাই গলো মদনক কোনে মাৰিলে তাৰ পাছত জগত আৰু ৰাজু তাৰ পৰা গুচি গল আৰু ৰাস্তাতে ৰাজুৱে জগতক সকলোবোৰ কথা ক'লে অ' তাৰ মানে এই ভূতটোৱে হৰিৰ ৰূপ লৈ আছে কিন্তু আচল হৰি ক'ত আছে জগত আৰু ৰাজুৱে কথা পাতিয়ে আছিল তেতিয়াই তালৈ সেই ভূতটো আহিল আৰু জোৰ জোৰকৈ হাঁহিবলৈ ধৰিলে আৰু ক'লে ও তাৰ মানে তহতে মোৰ কথাবোৰ গম পাই গলি কিন্তু তহতে মোক একো কৰিব নোৱাৰ মই তহতকো মাৰি পেলাম তাৰ পাছত ভূতটো সিহঁতৰ ফালে আগবাঢ়ি আহিবলৈ ধৰিলে আৰু তেতিয়াই সিহঁত দুয়োজন তাৰ পৰা পলাবলৈ ধৰিলে আৰু সিহঁত দুয়োজন আহি আহি হৰিৰ পাণ দোকান পালেহি তহঁত দুয়োজন দেখোন আহি আহি ইয়াতেই পালিহি য'ত তহঁতৰ কাহিনী আৰম্ভ হৈছিল তেতিয়াই ভূতটো জগতৰ ফালে আগুৱাই গ'ল আৰু জগতো পিছুৱাই যাবলৈ ধৰিলে আৰু সি গৈ গৈ সেই কুঁৱাটোৰ ওচৰ পালে গৈ তই এতিয়া ক'ত পলাবি মই এই কুঁৱাটোৰ পৰাই আহিছিলো এতিয়া মই তোকো এই কুঁৱাটোৰ ভিতৰতেই মাৰি পেলাম তেতিয়াই ৰাজুৱে একুৰা জুই লৈ আহিলে আৰু সেই জুইকুৰা সি ভূতটোৰ গালৈ দলিয়াই দিলে আৰু তেতিয়াই
ধূপটো জ্বলিবলৈ ধৰিলে আৰু সি গৈ কুঁৱাটোৰ ভিতৰত পৰিল গৈ। কিছু সময়ৰ পাছতেই আচল হৰি কুঁৱাটোৰ পৰা বাহিৰলৈ ওলাই আহিল। মইহে আচল পাণ বেপাৰী হৰি, সেই ভূতটো জ্বলি ভস্ম হৈ গ'ল। এতিয়া ব'লা তোমালোকে মোৰ হাতৰ মিঠা পাণ খাবাগৈ।